তিনি সহস্রাধিক নামতিৰ দিহানামত মুখৰিত হল শিবসাগর। অসমীয়া মহিলা মঞ্চৰ উদ্যোগত আৰু অসমীয়া যুৱ মঞ্চ শিবসাগৰ জিলা সমিতিৰ সহযোগত 26 মাৰ্চৰ পৰা দুদিনীয়া কাৰ্যসূচীৰ আয়োজন কৰা সদৌখম ভিত্তিত দিহানাম প্ৰতিযোগিতা আৰু 3 সহস্রাধিক নামতিৰ দ্বাৰা দিহানাম পৰিৱেশন অনুষ্ঠানৰ বুধবাৰে সামৰণি পৰে। সোমবাৰে শিবসাগৰ যুৱদল প্ৰেক্ষাগৃহত সদৌখম ভিত্তিত আয়োজিত দিহানাম প্ৰতিযোগিতাৰ অন্তত বুধবাৰে শিবসাগৰ চহৰৰ ঐতিহাসিক KPM হল প্ৰাংগণত অসমীয়া লোক সংস্কৃতিৰ সাধক বিশিষ্ট দিহানাম শিল্পী অমিয়া নেউকলিতাৰ নেতৃত্বত 3 সহস্রাধিক নামতিৰ দিহানাম পৰিৱেশনত মুখৰিত হৈ পৰিল শিবসাগৰ চহৰ। শিবসাগৰ জিলা সমিতিৰ উদ্যোগত আৰু অসমীয়া যুৱ মঞ্চৰ শিবসাগৰ জিলা সমিতিৰ আশীৰ্বাদ লগতে সকলো শিবসাগৰবাসী ৰাইজৰ সহযোগত আজি যে 3 সহস্রাধিক মহিলাৰ আজি দিহানাম প্ৰদৰ্শন অনুষ্ঠান আমি আজি এই কালীপথাৰ ভৱনৰ প্ৰাংগণত আমি অনুষ্ঠিত কৰিছিলোঁ। সেই অনুষ্ঠানত আজি দেখিছে আপোনালোকে প্ৰায় 3 সহস্রাধিক ভক্তগণ মহিলা আই মাতৃসকলে তেওঁলোকে ইতিমধ্যে দিহানাম পৰিৱেশন কৰি আছে আৰু আমি ভাবিছোঁ যে আমাৰ যিটো চিন্তা আছিলে যে আমি মহিলাসকলক একত্ৰিত কৰি কিবা এটা কৰোঁ, তেওঁলোকৰ সুখ আৰু তেওঁলোকৰ চিন্তা চেতনা চেতনাক উদ্বুদ্ধ কৰিব পৰাকৈ সামাজিকভাৱে আধ্যাত্মিকভাৱে তেওঁলোকক আগবঢ়াই আনিবলৈ আমি এটা চিন্তা আমি এটা পৰিসৰ ধৰি তাৰ যিমান এটা বহল দৃষ্টিত এটা পৰিসৰ বহল পৰিসৰত আমি এটা কথা চিন্তা কৰিবলৈ আমি মনত ভাবি আছিলোঁ, যি সপোনটো হৈ আছিলোঁ আজি সেই সপোনটো মোৰ দূৰ হৈছে বুলি মই ভাবিছোঁ। আৰু এইটো সপোনবোৰ দূৰ হৈছে মানে মই ইয়াতে হয়তো ভমকি নলম, মই তেওঁলোকৰ মুখবোৰ দেখিছোঁ, তেওঁলোকৰ হাঁহিবোৰ দেখিছোঁ, তেওঁলোকে যিটো সুখ পাইছে ভগৱানৰ নাম লৈ বা আধ্যাত্মিকতাৰ চিন্তা চেতনাৰে তেওঁলোকে উদ্বুদ্ধ হৈ যি সুখ পাইছে সেই সুখটো মই ধৰি ৰাখিবলৈ চেষ্টা কৰিম। আজি সেইটো মই আৰম্ভণি বুলি ভাবিছোঁ, মই অনাগত দিনত ইয়াতকৈ বেছি তেওঁলোকক আগবঢ়াই নিবলৈ চেষ্টা কৰিম। আৰু মই ভাবিছোঁ যে এগৰাকী মহিলা এগৰাকী নাৰী যেতিয়া এগৰাকী মাতৃ যেতিয়া আধ্যাত্মিক চিন্তা চেতনাৰে উদ্বুদ্ধ হয় তেওঁলোকৰ সন্তানক নিশ্চিতভাৱে সংস্কাৰী কৰি তুলিব আৰু এটা সংস্কাৰী সন্তানে কেতিয়াও বেয়া বিপথে পৰিচালিত নহয় আৰু পৰিয়ালৰ যিহেতু এটা সমাজ ব্যৱস্থাৰ সৃষ্টি হয় এটা সুস্থ পৰিয়ালত এটা ভাল মানে পৰিয়ালত এখন সুস্থ সমাজৰ চিন্তা হয় আৰু আলোচনা হয়। গতিকে মই ভাবিছোঁ ইয়াত থকা 3 সহস্রাধিক মহিলাৰ যি তেওঁলোকৰ সতি সম্পত্তি আছে তেওঁলোক অনাগত দিনৰ যুৱ প্ৰজন্ম, গতিকে সেই যুৱ প্ৰজন্ম আমাৰ অসমীয়া সমাজৰ বাবে হীৰা টুকুৰা হওক, তেওঁলোক সুশৃংখলিত হওক, তেওঁলোক সংস্কাৰী হওক আৰু মোৰ বিশ্বাস সংস্কাৰী হব আৰু আমি অসমীয়া সমাজে অনাগত দিনত যাতে খুব এটা সুস্থ চিন্তাৰে এটা ভৱিষ্যত প্ৰজন্ম পাওঁ আমি তাৰ আশাবাদী। গতিকে মই আশাভাৱে আমাৰ শিৱসাগৰ যিবিলাক প্ৰতিটো দল সংগঠন আছে নেতৃত্ববৃন্দ আছে তেওঁলোকক মই ধন্যবাদ জনাইছো, আমাৰ বিশিষ্ট ব্যক্তিসকলক ধন্যবাদ জনাইছো যিসকলে আমাক আৰ্থিকভাৱে শাৰীৰিকভাৱে আৰু মানসিকভাৱে আমাক সহায় সহযোগিতা আগবঢ়ালে আৰু লগতে মই আপোনালোককো মোৰ সাংবাদিক বন্ধুসকলকো মই ধন্যবাদ জনাইছো কিয়নো আমাৰ দুদিনীয়া অনুষ্ঠানত আপোনালোকৰ যথেষ্ট অৱদান আছে। আপোনালোকে বহুত কষ্ট কৰিছে, ৰাতি যোৱা ৰাতি যিহেতু প্ৰগ্ৰেমত বহুত সময় হৈছে, ৰাতি 2 বজালৈকে আপোনালোকে আমাৰ মাজত আছে, গতিকে সেই অপাহতে মোৰ শিৱসাগৰ সমূহ সাংবাদিক বন্ধুলৈ মোৰ তৰফৰ পৰা আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছো। অনাগত দিনত আমাৰ এই অনুষ্ঠানবিলাকত আপোনালোকৰ সক্ৰিয় ভূমিকা আমি বিচাৰিম, আপোনালোকে সহযোগ কৰিব আৰু পুনৰবাৰ সকলোকে মই ধন্যবাদ জনাই মই ক'ব বিচাৰিছো যে এই এই যি পদক্ষেপ, এই যি খোজ, এয়া মাত্ৰ আৰম্ভণিহে, এই যাত্ৰা অদূৰ ভৱিষ্যতলৈ নিশ্চিতভাৱে বৈ থাকিব। ধন্যবাদ। শিৱসাগৰৰ পৰা ছৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।